অসম শক্তি বিতরণ কোম্পানি লিমিটেড চমুকৈ APDCL-এ শেহতীয়াকৈ গাঁৱে ভূঁয়ে স্মার্ট মিটার ব্যবস্থা কৰিছে। আৰু যেতিয়াৰ পৰা স্মার্ট মিটার ব্যবস্থা কৰিছে তেতিয়াৰ পৰা গ্রাহকে অত্যাধিক হাৰত বিদ্যুৎ পাচল ভৰিবলগীয়া হৈছে আৰু বহু ঠাইত ব্যাপক মাত্রাত বিসংগতি ধৰা পৰিছে স্মার্ট মিটাৰসমূহত। আৰু ইয়াৰ বিৰুদ্ধে আজি শিৱসাগৰত কৃষক মুক্তি সংগ্রাম সমিতিয়ে এই যি APDCL আছে এই APDCL-ৰ কাৰ্যালয় ঘেৰাও কৰিছে এই কৃষক মুক্তি সংগ্রাম সমিতিয়ে। এয়া মই দেখুৱাইছো কৃষক মুক্তি সংগ্রাম সমিতিয়ে APDCL-ৰ শিৱসাগৰত থকা কাৰ্যালয় ঘেৰাও কৰি এধৰণে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই যি স্মার্ট মিটাৰ ব্যৱস্থা এই ব্যৱস্থা শীঘ্ৰে বাতিল কৰাৰ দাবী জনাইছে অথবা এই স্মার্ট মিটাৰৰ জৰিয়তে যি বিদ্যুৎ মাচুল সংগ্ৰহ কৰা হৈছে অত্যাধিক তাৰ পৰিমাণ হ্ৰাস কৰাৰ দাবী জনাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। মই তেওঁলোকৰ ভাষ্য ল'ম কি ক'ব। হয়, আপোনালোকে দেখিছে বিদ্যুৎ বিভাগে আসলে বিদ্যুৎ বিভাগে যি এই স্মার্ট মিটার আসলে তেওঁলোকৰ গোটেই গাঁৱে ভূঁয়ে আজিলৈকে ফ্রি কারেন্টে দি শেষ হোৱা নাই। তাৰোপৰি তেওঁলোকে এতিয়ালৈকে যিমানবিলাক খুঁটা আছে বাঁহৰ খুঁটাটো কারেন্ট মানে বিদ্যুৎ তাৰ নিয়োগ পৰিবাহী তাৰ তেওঁলোকে লগাই থৈছে। তাৰপিছত দেখা গৈছে তেওঁলোকে স্মার্ট মিটাৰৰ নামত জনসাধাৰণক কেৱল লুণ্ঠন কৰিছে। গোটেই কথাটো হ'ল যে আগৰ যিটো প্ৰিপেড যিটো মিটাৰ আছিলে সেই মিটাৰত আগত যাৰ 300 টকা আহিছিল গৰম দিনৰ কাৰণে আমি মানি ল'লোঁ 100 টকা বাঢ়িল 400 টকা হ'ল। কিন্তু স্মার্ট মিটাৰ লগোৱাৰ পিছৰ পৰাই দেখা গৈছে যে যা আগতে 400 টকা আছিল তাৰ 900-1500-1200 এনেকুৱা পৰ্যন্ত কাৰেণ্টৰ বিল আহিছে কেৱল মাত্ৰ লুণ্ঠন। আচলতে চৰকাৰখনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ ঘৰৰ সন্মুখতে এখন টোলগেট লগাই দিছে। যিখন টোলগেট পাৰ হ'বলৈ আমি ঘৰৰ পৰা বাহিৰ হ'বলৈ যাওঁতে আমি পইচা দিব লগা হয়। আচলতে গোটেই কথাটো হ'ল যে এই যে বিদ্যুৎ মন্ত্ৰী নন্দিতা গালোচা নামৰ এগৰাকী বিদ্যুৎ মন্ত্ৰী আছে, এই বিদ্যুৎ মন্ত্ৰীগৰাকী আচলতে এটা চাবি দিয়া পুতলা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিয়োগ কৰি থৈছে। গোটেই লুণ্ঠনটো কেৱল লুণ্ঠনটো জনসাধাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লুণ্ঠন কৰি আছে। আমি দাবী জনাইছো আজি শিৱসাগৰৰ এই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা দাবী জনাইছো অহা 22 তাৰিখৰ পৰা বিধানসভা অধিৱেশন আছে। এই বিধানসভাৰ অধিৱেশনত এই অত্যাধিক বিদ্যুৎ মাচুল সংগ্ৰহৰ এই বিদ্যুৎ বিভাগে যি সংগ্ৰহ কৰি আছে তাৰ বিৰোধিতাৰে আমাৰ যিসকল বিৰোধী বিধায়ক আছে বিৰোধী বিধায়কক উত্থাপন কৰক আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই বিদ্যুৎ বিভাগৰ জৰিয়তে স্মার্ট মিটাৰৰ জৰিয়তে যি অত্যাধিক তেওঁলোকে মাচুল সংগ্ৰহ কৰিছে এই মাচুল সংগ্ৰহ কৰা বন্ধ কৰক আৰু যি মাচুল সংগ্ৰহ কৰিলে এই মাচুল অত্যাধিক মাচুল সংগ্ৰহ কৰিলে এই মাচুল ঘূৰাই দিয়াৰ ব্যৱস্থা কৰক। আৰু এক কি আছে বাইদেউ, আপোনালোকৰ ঘৰত নিশ্চয় আছে বিদ্যুৎ এনেকুৱা ব্যৱস্থা আগৰ তুলনাত এতিয়া কিমান বেছি আহিছে? এতিয়া তাৰমানে আগতে আমাৰ ঠিকেই আছিলে 500 আহে, খুব বেছি আমাৰ 500 আহে। কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে মানে 2000, 2300, 2500 তেনেকৈ মাহে আহিবলৈ ধৰিছে। হয়, কি কেনেকুৱা ধৰণৰ আগতে কিমান আহিছিলে এতিয়া কিমান আহিছিলে? আগতে এতিয়া যিটো ধৰক এঘৰ মানুহত 200 টকা বা 250 টকাত একমাহত চলি গৈছিলে বা এতিয়া সেইটো হোৱা নাই। ধৰক 200-250 টকাৰ ঠাইত 900 টকা বিল আহিছে কাৰোবাৰ ঘৰত, কাৰোবাৰ ঘৰত 1600 টকা আহিছে, কাৰোবাৰ ঘৰত 1000টো আহিছে, 20-25 হাজাৰ টকাটো আহিছে কাৰোবাৰ ঘৰত বিল। আচলতে আমি চৰকাৰলৈ এটা আহ্বান জনাম যে এই যি স্মার্ট মিটাৰৰ জৰিয়তে আমাৰ সমগ্ৰ অসমৰ জনসাধাৰণৰ পৰা যিটো লুণ্ঠন ৰাজ চলাইছে বুলি ক'ব লাগিব। আগতে যদি 400 টকা বিল আছিলে আজি বৰ্তমান সময়টোত প্ৰায় 800-1000 টকা, কাৰোবাৰ হয়তো আটকৈ বেছিকৈ আহিছে, বহু গুণে বৃদ্ধি পাইছে। স্মার্ট মিটাৰ ব্যৱস্থা যেতিয়াই কৰিছে গ্ৰাহকৰ ঘৰত স্মার্ট মিটাৰ লগোৱা হৈছে তেতিয়াৰ পৰা 100 গুণৰ অধিক বিদ্যুৎ মাচুল ভৰিব লগা হৈছে, যাৰ বাবে সৰ্বসাধাৰণ জনতা বাৰুকৈ জোলা হৈছে, হতবাক হৈছে। তেওঁলোকে নিজে আচৰিত হৈছে কিয় ইমান হঠাৎ বিদ্যুৎ বিল বাঢ়িছে, বিদ্যুৎ মাচুল কিয় সংগ্ৰহ কৰা হৈছে। আৰু যাৰ বাবে আজি এই ধৰণে শিৱসাগৰ APDCL-ৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে শক্তি বিভাগৰ বিৰুদ্ধে এইসকল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্য তথা বিষয়ববীয়াসকলে।